মানসিকভাৱে শক্তিশালী হ'ব বিচাৰিলে এইকেইটা কথা মানি চলক অকলে থাকিবলৈ ভয় নকৰিব অতীতক লৈ চিন্তা নকৰিব কোনো কামৰ পৰা তাৎক্ষণিক ফল আশা নকৰিব সকলোকে সুখী কৰিবলৈ চেষ্টা নকৰিব আপোনাৰ একান্ত ব্যক্তিগত কথাবোৰ কাকো নক'ব বেলেগৰ সফলতাত দুখ নকৰিব ৰিস্ক ল'বলৈ শিকিব আৰু ৰিস্ক ল'বলৈ ভয় নকৰিব পৃথিৱীত সুখী হৈ থাকিবলৈ মানি চলক এই ছটা নিয়ম কাকো ঘৃণা নকৰিব যিকোনো সমস্যা বা কথাক লৈ অত্যাধিক চিন্তা নকৰিব শান্ত হৈ থাকিবলৈ শিকক সাধাৰণ জীৱন যাপন কৰিবলৈ শিকক আনক আপোনাৰ ষ্টেটাছ দেখুৱাবলৈ যোৱাৰ কোনো প্ৰয়োজন নাই প্ৰতিটো কাম ভাল হোৱাৰ আশাৰে কৰা উচিত আপোনাৰ কৰিবলগীয়া সকলোবোৰ কাম সুখী মনেৰে কৰক পৰিস্থিতি যিমানেই বেয়া নহওক কিয় সদায় হাঁহি থাকিবলৈ চেষ্টা কৰক এটা কথা মনত ৰাখিব যি ব্যক্তি মনে মনে থাকে বা থাকিব জানে সেইসকলৰ ভিতৰত প্ৰায় সত্যক বিচাৰি পোৱা যায় আৰু মিছলীয়া লোকে সদায় হুলস্থুল কৰে চিঞৰ বাখৰ কৰে ডাঙৰ ডাঙৰ কথা কৈ সত্যক লুকুৱাবলৈ চেষ্টা কৰে কেতিয়াও মানুহৰ বেছি ওচৰলৈ নাযাব প্ৰতিটো সম্পৰ্কত এটা দূৰত্ব ৰাখিবলৈ চেষ্টা কৰক তেতিয়া সম্পৰ্কবোৰ ভাল হৈ থাকিব বেছি ওচৰ চাপি গ'লে অধিকাৰৰ জন্ম হয় তাৰপিছত ইচ্ছা নকৰিলেও খং অহংকাৰ আৰু প্ৰেমৰ আৱেগ আহে কাৰণ যিমানেই ওচৰলৈ যোৱা হয় সিমানেই বেছি মহি যায় নিজৰ আত্মসন্মান ত্যাগ কৰি মানুহৰ লগত সম্পৰ্ক ৰক্ষা কৰি লাভ নাই য'ত আপোনাৰ আত্মসন্মানেই নাই তাৰ পৰা নিজকে আঁতৰাই ৰখাই ভাল এটা কথা সদায় মনত ৰাখিব ভিক্ষা খুজিলে দুই এটকা লাভ কৰিব পাৰি কিন্তু সন্মান কেতিয়াও ভিক্ষা খুজি পাব নোৱাৰি সন্মান লাভ কৰিব পাৰিব মাথো আপোনাৰ কৰ্ম আচৰণ আৰু চৰিত্ৰৰ জৰিয়তেহে আপুনি যদি আপোনাৰ জীৱনৰ পৰা আন্ধাৰ আঁতৰাব বিচাৰে তেতিয়া আগলৈ নিজৰ খোজ নিজেই ল'ব লাগিব যদি নিজৰ নামটো জগতত জিলিকাব বিচাৰে তেতিয়া আপুনি কামো আন দহজনতকৈ বেলেগকৈ কৰিব লাগিব মাথো ভাবি থাকিলেইতো একো নাপায় জীৱনত একো কষ্ট যদি নকৰে আপুনি একোৱেই নাপাব জীৱনত সফল হ'বলৈ হ'লে অলপ কষ্ট হ'লেও নিজে চেষ্টা কৰিব লাগিব আজিৰ যুগত যিজন ব্যক্তিৰ সঁচা কথা কোৱাৰ বেমাৰটো আছে সেইজন ব্যক্তিয়ে ক'তো এডজাষ্ট কৰিব নোৱাৰে সমাজত পৰিয়ালত অফিচত বা সম্পৰ্কটো এডজাষ্ট হ'ব নোৱাৰে সেইজনক কোনেও ভাল চকুৰে নাচায় সকলোৱে নিজকে সেইজনৰ পৰা আঁতৰাই ৰাখিব বিচাৰে তিতা হ'লেও কিন্তু সঁচা শ্ৰীমদ ভাগৱত গীতাৰ মাধ্যমেৰে শ্ৰীকৃষ্ণই সঁচা অৰ্জুনক কৈছে হে অৰ্জুন তোমাৰ জীৱনৰ অৱস্থা যিয়েই নহওক কিয় যি পৰিস্থিতিতেই নাথাকা কিয় কোনো ধৰণৰ অন্যায় পাপ বা কোনো ভুল কামক সমৰ্থন কৰিবলৈ আগবাঢ়ি নাযাবা সেইটো কেতিয়াও কৰা উচিত নহয় ভুল কামত সমৰ্থন কৰিবলৈ কেতিয়াও নাযাবা লাগিলে সেয়া পিতৃ বা পুত্ৰক সহায় কৰিবলগীয়া পৰিস্থিতিয়েই নহওক কিয় কিয়নো অন্যায়ক সমৰ্থন কৰিলে মানুহক পাপৰ ভাগি কৰি তোলা হয় আপোনাক যদি কোনোৱে ভাল বেয়া খবৰ এটাও নলয় তেতিয়া তাক লৈ কাকো বেয়া নাপাবা এটা কথা মনত ৰাখিব এই পৃথিৱীত আনৰ ভাল বেয়াৰ খবৰ লোৱা মানুহ বহুত কম কিন্তু আনৰ বেয়া খবৰ বিয়পোৱা মানুহ বহুত বেছি সমাজত কেতিয়াবা এনেকুৱা কিছুমান মানুহৰ আমি সন্মুখীন হওঁ যি নিজৰ পত্নীগৰাকীক অলপমানো সন্মান কৰিব নাজানে বা সন্মান দিব নোখোজে এটা কথা মনত ৰখা উচিত পত্নীৰ মাথো কাম কৰি থকা এটা মেচিন নহয় প্ৰেম ভালপোৱা আৰু সন্মান তেওঁকো প্ৰয়োজন হয় তিক্ত কথাকৈ তেওঁৰ হৃদয়ত আঘাত দিয়াটো একেবাৰে ভুল কথা এগৰাকী পত্নীয়ে নিজৰ স্বামীক সুখী কৰি ৰাখিবলৈ গোটেই দিনটো শ্ৰমিকৰ দৰে কাম কৰে বহুতে হয়তো উপলব্ধি কৰিব নোৱাৰিব পাৰে এগৰাকী পত্নীৰ পৃথিৱীখন একেবাৰে সৰু য'ত তেওঁৰ স্বামী স্বামীৰ পৰিয়াল আৰু মাক দেউতাকৰ বাহিৰে আন কোনোৱে নাথাকে এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ